প্রিয় দর্শক, আজি এটা নতুন রেসিপি লৈ আনিছো, বইল মাছৰ পিটিকা। আশা কৰোঁ আপোনালোকে চাই ভাল পাব ভিডিওটো। তেনেহলে আৰম্ভ কৰোঁ আহক। মাছখিনি চাফা কৰি ভালদৰে ধুই পখালি লৈ লোৱা হৈছে। বইল কৰিব আধা মাছ মই ইয়াতে উলিয়াই লৈছোঁ, আৰু লগতে লৈছোঁ মই বিলাহী এটা, কেঁচা জলকীয়া, নহৰু কেইটামান আৰু ধনিয়া পাত। ইয়াতে জলকীয়া আপোনালোকে পছন্দ অনুসৰি ল'ব, আৰু মই বিলাহীটো এতিয়া কাটি ল'ম। ইয়াতে চচপেন এটা বহাই দিছোঁ, আৰু চচপেনটোত মই পানী 1.5 গ্লাছ দিছোঁ, আৰু কেঁচা মাছখিনি ইয়াতে দি দিছোঁ। ইয়াতে মই কাটি লোৱা বিলাহীখিনিও দিছোঁ, বিলাহীৰ গুটিখিনি পেলাই দিছোঁ, আৰু নহৰু দিছোঁ, গোটাই গোটাই মই জলকীয়া দিছোঁ আৰু ধনিয়া পাত দি দিছোঁ, আৰু এইখিনি উতলিবলৈ দিম। ইয়াতে উতলি থকাৰ মাজতে মই সোৱাদ অনুসৰি নিমখ দিছোঁ, যাতে মাছৰ ভিতৰত নিমখৰ সোৱাদটো ভালদৰে সোমাই যায়। আৰু ইয়াতে কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা হোৱা নাই, আৰু এইখিনি মিডিয়াম ফ্লেমত মই উতলিবলৈ দিছোঁ। দেখিব পাৰিছে পানীখিনি শুকাই আহিছে, আৰু এইখিনি পানী গোটেই শুকাই দিব লাগিব, আৰু মাজে সময়ে লাৰি থাকিব যাতে তলত লাগি নাধৰে। জলকীয়াটো মই গোটাই গোটাই বইল কৰিছোঁ ভাতলৰ সানি খাবলৈ, কিন্তু আপোনালোকে যদি বিচাৰে মাজেদি ফালিও দিব পাৰে। আৰু এতিয়া মাছখিনি হৈ গৈছে নমাব পৰা। মাছখিনি নমাই লৈ মই ইয়াতে কেঁচা মিঠাতেল দি দিছোঁ ওপৰত, আৰু এইখিনি সানি লৈ ভাতৰ লগত পৰিৱেশন কৰিব পৰা হৈ গৈছে। ভিডিঅ'টো যদি চাই ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট কৰি দিব, লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আৰু এনেকৈ যদি খাই পোৱা নাই তেনেহ'লে এবাৰ খাই চাব, সঁচাই বহুত টেষ্টি হয়। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম, আজিলৈ আহিছোঁ, ধন্যবাদ।